डायरेक्टर चुम আমাৰ শৰ্ট ফিল্মৰ প্ৰিপাৰেশ্যন শ্বুটিং আৰম্ভ কৰাৰ কিছু সময় আগত অকণমান ধূপ জ্বলাই পূজা কৰি লোৱা যায় সেই গতিকে কেমেৰা আৰু স্ক্ৰিপ্টৰ সন্মুখত আমি অকণমান পূজা কৰি লৈছোঁ এতিয়া আমাৰ ষ্টাৰ্ট হ'ব আমি পূজা চূজা কৰি ল'লোঁ সৰুকৈ মাংস খাই খাই পুৰা मांस खाई खाई पूरा मांस खाई खाई पूरा ये कौन सा बात है ये मांस खाई खाई पूरा हमारा डायरेक्टर चुम ये डायरेक्टर चुम ये डायरेक्टर डायरेक्टर चुम एकला सब उठाই দিম কিন্তু মই কিছুদিনৰ ভিতৰত আপোনালোকৰ মাজলৈ এখন নতুন ছুটি ছবি আগবঢ়াম আৰু আপোনালোকে উপভোগ কৰিব লগতে গঠনমূলক দিহা পৰামৰ্শও আগবঢ়াব বুলি আশা ৰাখিছোঁ আমাৰ শ্বুটিং আৰম্ভ হ'ব এয়া এছিষ্টেণ্ট ডাইৰেক্টৰ এয়া ডাইৰেক্টৰ আৰু এইফালে আছে আমাৰ এক্ট্ৰেছ তেওঁ এতিয়া গভীৰ চিন্তাত আছে एक्शन एक्शन काटो एक्शन শ্বুটিঙৰ মাজৰ সময়খিনি কেনেকুৱাকৈ হাঁহি ধেমালিৰে কটালোঁ সেইখিনি অকণমান আপোনালোকৰ মাজলৈ লৈ আহিছোঁ মোৰ বিশ্বাস আপোনালোকে চাই ভাল পাব আৰু লগতে কেঁচা আম ৰুকি খোৱাটো কাৰণো প্ৰিয় নহয়নে মই ভাবিলোঁ যিহেতু মই প্ৰথমবাৰ এই বছৰৰ প্ৰথমবাৰ কেঁচা আম ৰুকি খাব ওলাইছোঁ সেই গতিকে এটা বা দুটা ভিডিঅ' ক্লিপ লৈ লওঁ আৰু সেইখিনি আপোনালোকক দেখুৱাওঁ কোনে কোনে এনেকুৱাকৈ খাই ভাল পায় মোক জনাব কমেণ্ট বক্সত যদি ভিডিঅ'টো চাই ভাল পালে তেতিয়াহ'লে লাইক আৰু শ্বেয়াৰ কৰিব নাপাহৰিব পুনৰ লগ পাম আন এটি নতুন ভিডিঅ'ৰ সৈতে আজিলৈ আহিছোঁ ধন্যবাদ